কালিয়াবৰত শ্ৰীকৃষ্ণৰ প্ৰেমত মতলীয়া হল অসমৰ দুই জনপ্ৰিয় অভিনেত্ৰী। জনপ্ৰিয় টেলিভিশ্যন ধাৰাবাহিকৰ দুই অভিনেত্ৰী ঋষা ছেত্ৰী আৰু হাসনাহানা খ্যাত বৃষ্টি দত্তৰ ৰাস নৃত্যত মন্ত্ৰমুগ্ধ হল অজস্ৰজন। কলিয়াবৰৰ বৰুৱা চুক যুৱক সংঘ আৰু বৰুৱা চুক পুথিভঁৰালৰ সৌজন্যত দেওবাৰে নিশা অনুষ্ঠিত ৰাসলীলাত হেঁপাহ পলুৱাই নাছিলে অভিনেত্ৰী ঋষা ছেত্ৰী আৰু বৃষ্টি দত্তই। দুই অভিনেত্ৰীৰ ৰাসক্ৰিয়া চাবলৈ ভিৰ কৰিলে হাজাৰৰো অধিক দৰ্শকে। আনহাতে কংঘৰ বচনেৰে ৰাইজৰ হৃদয় জিনিলে অভিনেতা প্ৰীতম খাৰঘৰীয়াই। আনন্দৰ উন্মত্ত পতা বলক লৰি মিত্ৰ মুকুন ওলাই শত্ৰু শত্ৰু সকলোতে বলিয়া দতাল হাতী জোৰে জোৰে মেলি দিয়া প্ৰজা সাগৰত আনন্দৰ আনন্দৰ মেলা যে হওক সংসাৰ ধুমুহা। ত্ৰিভুৱনৰ স্বামী প্ৰভু শ্ৰীকৃষ্ণৰ মাহাত্ম্য আধাৰিত ৰাস উৎসৱৰ নান্দনিকতাৰে উজ্বলি উঠিল সমগ্ৰ কলিয়াবৰ। বিৰাট ভাল লাগিল আৰু ৰাইজৰ ভিৰটো দেখি খুব ভাল লাগিছে। তেওঁলোকৰ মৰম যাতে সদায় এনেকৈ আমাৰ সদায় থাকক তাকে ভাবিছে। বিৰাট ভাল লাগিলে। ৰাস বুলি ক'লেতো সকলো অসমীয়াৰ প্ৰাণ হয়, তো ৰাস নাচি বিৰাটেই ভাল পাওঁ আৰু এইকেইদিন কণ্টিনিউ মোৰ প্ৰগ্ৰেম চলিয়ে আছিলে। কলিয়াবৰখন নিজৰে নিচিনা, ইয়াতে মই প্ৰায় আহিয়ে থাকোঁ, নিজৰ ঘৰৰ নিচিনা। চ' ঘৰৰ মানে এখন ৰাসৰ নিচিনা লাগিছে, সঁচাই বহুত ভাল লাগিছে। কলিয়াবৰৰ পৰা দিবাকৰ দাস ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। Thank you.